नमस्कार, मैं इंद्र बराय। आज आपलोष भिडिओ लो मैं आज बकलियाघाटर नाम बकलिया अंचल इत उद्यमी युवक विभिन्न कृषिकर्म मो पालन कर स्वलम्बी आहकसन तखेर आम परचय हूँ। आपनर नाम तो मिथिलेश सिंह। मिथिलेश सिंह न यह क्या जगह नाम नम्बर नाम बकलिया नम्बर नाम बकलिया। आपुनी की खेती कर सरह लगो सरह तो हो गलि सानफ्लावर लगे लगे रेडी हम सानफ्लावर प्लस रिफाइन ऑयल धनिया लगे एक्चुअली मऊ माखी कारण भल तर भल नेक्टर क्षेत्र रस कलेक्ट करे सो प्रपोज आज टोटल एरिया जो गाँव तो पूरा मास्टर थेटर खेती हुए थके सरह हल आम गसर पर रस कलेक्ट कर এইটো আমাৰ কাৰ্বলং তো ভাল এইটো লোকেশন তো এইটো কৰিব কাৰণে হয় হয় আপুনি হেৰি কিমান বক্স আছে মোৰ এ টোটেল 210 বক্স লগাইছো প্ৰথম পেজ লগাইছে ন যদি ভাল ৰেসপন্স পাও আমি আৰু নতুন বক্স বনাই আৰু কলনি শিফটিং কৰ হয় হয় আমি বক্সৰ পৰা ধৰক ইয়া দেনেক 10টা ই আছে ফ্ৰেম আছে হয় হয় ইয়াৰ পৰা আমি বেলেগ বক্সও বনাব পাৰিম। আমি ফেস মাস্ক পিন্ধি লৈছো দুইজনে চাও এতিয়া আমি এটা বক্স টো খুলি চাও কিমান লগে ৰেডি হৈছে তাত হানি কিমান লগে কালেক্ট কৰিছে ইয়াতে बंद कर हानी अलरेडी प्रिपेयर आदि देखा यार भावे अपनी हानि स्लाइटली सिंपल हिसाब एक्चुअली फार्मेंटर थके ऊल्बे पलेन पलेन এই ফুলৰ ওপৰত যে থাকে যায় হয় হয় গাত গাত পলেন এটো এটো ইয়াতে ইয়াতে বক্সতে আন্ডারস্ট্যান্ডাও দি আছে ওপৰত ইয়াত ৰানীটো ইয়াত নাই নহলে ৰানীটো অলপ সাইজটো অলপ অলপ ডাঙৰ থাকে। ৰানী মানে আপোনাৰ এটা এটা বক্সৰ এটা বক্সৰ এটা ৰানী থাকে ৰানী সাইজটো অলপ ডাঙৰ থাকে আপুনি চালে নিজে গম পাই যাব ৰানী যদি ইয়াত থাকে ৰানী সাইজটো অলপ লার্জ সাইজৰ থাকে আৰু জেনারেল ওয়ার্ক ম্যাক্সিমাম ইয়াত ওয়ার্কার আছে যিবিলাকে ফুরি ফুরি মানে কালেক্ট করে যে তো সব এবিলাক সব হানি কালেক্ট হয়েছে টোটালি এইটু সব সব হানি হয়েছে আপনি যদি ভাবে ইয়ারপরা অল্প টেস্ট করে চাব পারে এইটু সব টেস্ট করা চাব পারে আপনি এটা একটু খুলিব লাগিব না খুলো খুলো এখন না এখন না খুলি সব বড়িয়া খুলি আছে না বড়িয়া বড়িয়া তো एक्चुअली फ्लावरिंग सीजन आपुनि एटा बक्सर पर प्रत्येक एतो साक या तो मोटामोटी हानि कलेक्ट करिसे एतो साक बक्स एतो ओ ये ना ऊपर ऊपर देखि बिलक से हानि आसे साक बक्स तो अपन देख साले गम पाबो एतो एतो साक तो एतो प्रत्येक फ्रमते एटा थके मोटामोटी अपन बेले আৰু এইটো এটা ভাল কথা যে যেনেকুৱা ধৰক আমি হৰিহৰ খেতিৰ মাজত হৈছো কিন্তু হানিটো ওলাব এতিয়া ইয়াত মিক্স ফ্ৰুট হৈ গ'ল হয় হয় তো যোনটো মানে খেতিত থব কিন্তু টেষ্টটো অলপ সেইটো নিচিনা আহি যাব হয় তাৰ মানে আপোনাৰ ধৰক হৰিহৰ মাজত হলে তাৰ টেষ্টটো মানে অলপ হৰিহৰ নিচিনা আপুনি যদি হানিটো অলপ সেন্ড কৰি যাব তেতিয়া এটো অলপ হৰিহৰ নিচিনা আপুনি সেন্ড পাব যদি আমি আম গছৰ তলত বাগানত ৰাখি দিওঁ এতিয়া আপুনি অলপ এতিয়া হেতে ওলাব অলপ আমৰ টিছনা বিটার বিটার মানে খাটা টেস্টটো পাব অলপ টেস্টটো মানে আমৰ টিছনা লাগিব যদি নিমু বগানত থও নিমুৰ টেস্ট পাব তো এই ওপৰতে দেখি ডিফারেনশিয়েশন হয় আপুনি ৰানী জনী কোপা কালেক্ট কৰা আপুনি ৰানী একচুয়ালি ধৰক কি কৈছো ইয়া ৰানীয়ে স্পেশালি যেতিয়া মানে ৰানীয়ে প্ৰত্যেক ডেইলি ওয়াইজ আন্ডা দিয়ে ডেইলি অলমোষ্ট 2000 পৰা 2500 লৈকে আন্ডা দিয়ে আৰু তাৰ মাজৰ পৰা 3-4 দিন ধৰি স্পেশালি মানে ইহাতে নিজে আন্ডি বুই কৰে যেনেকুৱা ধৰক ইয়াত আমি 10টা ফ্ৰেম লগাইছো নতুন বক্স বনাব লাগে আমাৰ তেতিয়া 10টা পৰা ধৰক ইয়াৰ পৰা কি হ'ল আমাৰ ইয়াত টোটেল 10টা বক্সৰ পৰা
তিনটা ছয়টা সাতটা ফ্রেম রেডি হল এতিয়ালৈকে তিনটা ধরা নাই এতিয়া যদি আমি নতুন বক্স বনাব লাগে ইয়ারপর ধর দুটা নহলে তিনটা ফ্রেম লই নতুন বক্সত থই দিব তো ইবলাগত যেবিলাক আন্ডা থাকিব ওয়ার্কারবিলাকে সিহঁতক এই আন্ডাবিলাক এটা স্পেশালি সিলেক্ট করব তাতে সিহঁতক স্পেশাল এটা জেলি খুয়ায় দ্যাট ইজ কল্ড রয়্যাল জেলি সেইটো খুয়ায় তাতে রানী নিজে নিজে ডেভেলপ করলো এই আন্ডা পড়া আপনি প্রত্যেক দশ দিনত এটা বক্সৰ পৰা কমচে কম দুই লিটাৰ ওলাব পাৰিব দুই পৰা তিনি লিটাৰ এভৰি টেন ডেজ ন এভৰি টেন ডেজ কিন্তু ফ্লাৱাৰিংটো ভাল হ'ব লাগিব ফ্লাৱাৰিং চিজনটো ভাল এতিয়া আমি ধৰক এতিয়াতে ফ্লাৱাৰিং শেষ হ'ল আমি ভাবি আছোঁ এতিয়া য'ত আমাৰ শিফটিং কৰিবলৈ ভাবি আছোঁ য'ত ভাল এইটো চানফ্লাৱাৰ লগাইছে নহ'লে আমাৰ ৰিফাইন অইলৰ গছবিলাক লগাইছে তাত আমি শিফটিং কৰিম বক্সবিলাক যত ফ্লাৱাৰিং পাব মানে তাতে হ'ব মেক্সিমাম এইটো বস্তু আছে আমি ইয়াত ট্ৰেনিঙো দিওঁ ট্ৰেনিঙো দিওঁ আমি ইয়াতো চাগে একেই ন চব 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 ইয়াতো আছে পুৰা আপুনি যদি ঘূৰি চাব পাৰে ইয়াতো চবতে আছে এতিয়া সন্ধিয়া হ'লে ইয়াতে চব বক্সত আহি পালে আহি যায়গৈ ন এইটো চাওক পুৰা ই হৈ আছে সিহঁতে চাগে বাহিৰত গ'লেও আপোনাৰ সেই ফুটা বাহিৰত গ'লে সেইটো ফুটাটো আছে নহয় ইয়াত ইয়াৰ পৰা যাব আকৌ সন্ধিয়া হ'লে আকৌ ৰিটাৰ্ণ আহি যাব এই ফুটাটো ওলাই ন ইয়াৰ পৰা আহি ওলাই আৰু ইয়াতে আকৌ সন্ধিয়া হ'লে আহি যায় আৰু চবতকৈ এটা ভাল কথা যে আপুনি ক'ব দাদা ইমান বক্স আছে ই বেলেগৰ মৌ মাখিটো বেলেগত নোসোমায় নেকি না সিহঁতৰ চিনি পায় নেকি বক্স নিজৰ বক্স বেলেগত বেলেগত নোসোমায় নোসোমায় য'ত যাওক সিহঁতে সন্ধিয়া হ'লে নিজৰ বক্স বক্সতে আহি সোমাব আপুনি যে ক'লে ট্ৰেইনিঙৰ ব্যৱস্থা আছে আপুনি সিহঁতে কিমান দিনৰ ট্ৰেইনিং দিয়ে ট্ৰেইনিংটো আমি একচুৱেলি এতিয়া ওৱান ডেজ ট্ৰেইনিং কৰি আছোঁ ৰিচেণ্টলি আমি দুটা বেজ আমি কৰিলোঁ এটাটো আমি কে ভি কে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ আমাৰ ট্ৰেইনাৰ আহিছিলে তেওঁলোকেতো কৰিলোঁ আৰু সেইদিনাও আহিছিলে ৰিচাৰ্জ ষ্টেচনৰ পৰা আমাৰ এজন বাইদেউজনী আহিছিলে চল্লিছজনকো ট্ৰেইনিং দিয়া হ'ল এতিয়াও আমাৰ কাছাৰৰ পৰা কেইজন আহিবলগীয়া কথা হৈ আছে ট্ৰেইনিঙৰ কাৰণে আৰু ফুল ডে ছেশ্যনত থিউৰি কম প্ৰেক্টিকেলৰ আমি ব্যৱস্থা কৰোঁ প্ৰেক্টিকেল থাকিবই লাগিব সেইটো থিউৰিটিকেলি ইমান বস্তুৱে নহয় যেতিয়া প্ৰেক্টিকেল কৰিহে গম পাব কেনেকুৱা ফ্ৰেমটো কৰিব লাগে কেনেকুৱা এটা চিফটিং কৰিব লাগে আপুনি যে ধৰক এই কামখিনি কৰিলে কাৰোবাৰ পৰা অনুপ্ৰাণিত হৈছিল নে ক'ৰবাত ট্ৰেইনিং লৈছিল না আমি আগতে মই একচুৱেলি কোৱাৰিচিটি সদায় থাকে কিবা এনেকুৱা পালে আৰু আমাৰতো ধৰক চাৰিজনী নেচাৰেল পুহিছে মই সদায় ভাবি আছিলোঁ যে এই আমি মেক্সিমাম এক্সট্ৰেকশ্যন কেনেকুৱা কৰিম ধৰক খেতিটো লগাইছোঁ কিন্তু খেতি সেইটো থাকিলে ভাল একচুৱেলি এতিয়া ধৰক আম গছত পোক চোক এইবাৰ বহুত কম হ'ব সেই পোকবিলাকেও খাই দিয়ে আৰু এতিয়া খেতিও সিহঁতৰ ফাৰ্টিলাইজেশ্যনটো বেছি আৰু খেতিৰ প্ৰডাকশ্যনটোও বাঢ়িব প্ৰডাকশ্যনটো বাঢ়িব এইকাৰণে মই আগৰ পৰাই প্লানিং আছিলে অপৰ্চুনিটি যে পোৱা নাছিলোঁ যেতিয়া অপৰ্চুনিটি পালোঁ আৰু ষ্টাৰ্ট কৰিলোঁ নাই ভাল হৈছে চাওঁ আগলৈকে যদি আৰু প্লান কৰি আৰু ডাঙৰকৈ আমি ষ্টেবলিছমেণ্ট কৰি একচুৱেলি অহা সময়ত আমি মেনুফেকচাৰিং ইউনিট কাৰণে ভাবি আছোঁ বটলিং লেবেলিং কৰি আৰু টেষ্টিং বটলিং কৰিব হা বটলিং কাৰণে আমি ভাবি আছোঁ প্লানিং কৰি আছোঁ অহা সময়ত নিশ্চয় আপোনালোকে চাব নাই ঠিকে আছে তাৰমানে ধৰক এনেই থাকিব নালাগে ন এতিয়া আপুনি সৰিয়হৰ লগতে এই খেতিটো কৰিলে এইটো এটা এডিশ্যনেল এটা এটা বিজনেছ হৈ গ'ল ন ভাল একচুৱেলি যেনেকৈ মই কোৱা নাই যদি ভাল ফ্লাৱাৰিং পায় এটাত মান্থলি আপুনি পাঁচ লিটাৰো পায় এভাৰেজ 500 কৰি হ'লেও তাত 2500 আহিয়ে গ'ল তো লাৰ্জ লেভেলত আমি প্লান কৰি আছোঁ চাওঁ কি হয় সৰিয়হৰ খেতি আছে মটৰমাহৰ খেতি বিভিন্ন খেতিৰ মাজত তেখেতে এই মৌ বাঁহবিলাক ৰাখিছে আৰু প্ৰত্যেকটো বাঁহতে এজনীকে ৰাণী থাকে ইমান সুন্দৰভাৱে মৌ পালন কৰিছে তেখেতে এই আপোনালোকক দেখুৱাই আছোঁ তেখেতৰ যিখন ফাৰ্ম হয়
छत्ता तो जैसे रेडी लगे थकिए अपनी हाथ पर ना स्मोकार थके तार धुआं अलग दी मोम सब आतरी जाए तीन फ्रेम सोम दिले ফার্মখন চাই খুবই ভাল লাগিলে। আমার ইউথ জেনারেশনক আপনি কি কব, মানে ভালকে করলে হল ধর এই এনেকুৱা নহয় যে খেতি করা এগ্রিকালচার করা বেয়া বস্তু এনেকুৱা নহয়, যি করলে অলপ মন লগাই ভালকে করলে ভাল। আর সেইটো কারণে আমার গভর্নমেন্টও আজিকালি বহুত সাপোর্ট দি আছে, বহুত সাপোর্ট দি আছে। আমিও মাঝে মাঝে নতুন ট্রেনিং ট্রেনিং কারণে বাইরত গুয়াহাটি গই এটেন্ড করিয়ে থাকো, আর নহলে আমার যাকে লোকাল ফার্মার বিলাক আমার তাহলে স্যার আমিও কিবা করব বিচারিছো নহলে কিবা, তো সিহঁতকো আমি বুঝাও ট্রেনিং করে দিও। এটা নেক্সট লেভেলত আমি ভাবি আছো যদি ভালকৈ হয় আমি বি বক্স নতুন বনাই আকো হেতু বেলেগ বেলেগ এরিয়াত প্লেস করিম, নহলে যাক ফার্মার ইন্টারেস্টেড সিহঁতকো আমি দিম, এটা বিজনেস মডেল বনাম আর সেই অকর্ডিং আমি প্ল্যানিং করবলে ভাবি আছো। সেইটোয়ে লাস্টত মই কবলে বিচাৰিছো, যি করলে হলে কোনো কাম সরু ডাঙর নহয়, যি করলে ভালকৈ কৰা ভালকৈ কৰিব লাগে বাস, সেইটোয়ে আর ভালকৈ করলে রেজাল্ট পাব, নিশ্চয় পাব। ঠিক আছে, ধন্যবাদ, আপনার লগ পাই ভাল লাগিলে, আর আপনার কথাখিনি আমার নতুন প্রজন্মক যথেষ্ট উপনীত মানে একটা এনকারেজ দিব কথাখিনি আপনার। থ্যাংক ইউ।